নমস্কার, আজি ৰাতিপুৱাই এয়া মই ভোটাধিকাৰ সাব্যস্ত কৰি আহিলোঁ আৰু এতিয়া প্ৰায় দিনৰ 11 মান বাজিছে আৰু এতিয়া ওলাই আহিছোঁ আৰু এতিয়া যাবলৈ ওলাই আহিছোঁ GMCHলৈ। কাৰণ মানুহজনীৰ দেউতাক আজি প্ৰায় 3 দিন মানে হ'ল GMCHত এডমিট হৈ আছে আৰু তেওঁৰ কিবা অসুখ হৈ আছে আৰু তাৰ কাৰণে এডমিট হ'বলগীয়া হৈছে। আৰু ইয়াতে এফালে চব পানী লৈ লৈছোঁ আৰু খোৱা বস্তু লৈ লৈছোঁ, এফালে ভাত লৈ লৈছোঁ আৰু ছাতি লৈ লৈছোঁ যিহেতু বৰষুণৰ বতৰ। আৰু আপোনালোকেতো জানেই GMCHত নিৰামিষ ভাতৰে কিমান দাম আৰু হোটেলৰ ভাতবিলাক খায়ো সিমান টেষ্ট পোৱা নাযায়। আৰু ঘৰৰে যাতে ঘৰৰ হ'লে সুদা ভাতেই হওক বা আলু পিটিকাই হওক ঘৰৰ ভাতৰ লগত নোৱাৰে আৰু সেইকাৰণে ঘৰৰ পৰা লৈছোঁ, অলপ পইচাও ৰাহি হ'ব আৰু সেইবুলি ভাবি লৈ লৈছোঁ ভাতখিনি। আৰু যিহেতু মেডিকেললৈকে যামেই সেইকাৰণে গৰম গৰম ভাত লৈ লৈছোঁ। আৰু এফালে বালাত এই বাবুজনে ধুনীয়াকৈ খেলি আছে। বাবু খেলি আছা অকলে অকলে? এতিয়া আমি এফালে জালুকবাৰী আহি পালোঁ আৰু এতিয়া জালুকবাৰীৰ পৰা চিটি বাছত এতিয়া বঙাগড়লৈকে যাম আৰু আগৰ ফালে চিটি বাছ। আৰু এইকেইদিন চিটি বাছ খুবেই কম চলি আছে আৰু সন্মুখৰ ফালে এখন চিটি বাছ দেখিবলৈ পাইছোঁ। আৰু এই চিটি বাছখন ক'লৈকে যায়? বশিষ্ঠ। এই চিটি বাছখন খালী আছিল আৰু ইয়াতে উঠি ল'লোঁ আমি। আজি অৱশ্যে বতৰটো ভাল, বৰষুণ নাই, আগৰ দুদিন খুবেই বৰষুণ আছিল আৰু এনেকৈয়ে পল্টন বজাৰ পাই গ'লোঁ। আমি এতিয়া ভঙাগড় আহি পালোঁ আৰু ভঙাগড়ৰ ইয়াৰ পৰা আমি এতিয়া খোজকাঢ়িয়ে GMCHলৈকে গৈ আছোঁ আৰু এতিয়া আগৰ ফালে এনেকৈ গৈ আছোঁ। আৰু এইকেইদিন অৱশ্যে আমাৰ সঘন মেডিকেললৈ অহা যোৱা হৈ আছিল। আৰু প্ৰথম দিনা এফালে ধুনু মই আৰু এফালে মানুহজনী গৈছিলোঁ আৰু সেইদিনা বতৰটো খুবেই বেয়া আছিল আৰু সেইদিনা মানে ভোট আছিল। আৰু এফালে চাওক, সেইদিনা এজাক বৰষুণে গুৱাহাটী মহানগৰখন ধুৱাই লৈ গৈছিল। আৰু দ্বিতীয় দিনা এনেকৈ এনেদৰে ৰেলেৰে গৈছিলোঁ, ধুনু মই মা দেউতা আৰু এনেদৰে ৰেলেৰে ভ্ৰমণ কৰি কৰি গৈছিলোঁ ভঙাগড় মেডিকেললৈকে। প্ৰথম দিনা বহুত ভিৰ আছিল, ৰেলখনত ছিট পোৱাই নাছিলোঁ, পিছত ছিট পালে আৰু ধুনীয়া এনেকৈ খিৰিকীৰ ওচৰত বহিবলৈ খুবেই ভাল পায় আৰু বাহিৰৰ দৃশ্যবোৰ চাবলৈ কিন্তু খুবেই ভাল লাগে তাইক। আৰু এতিয়া ৰাতিৰ 8 বাজিল আৰু আজি মেডিকেলতে থাকিবলগীয়া হ'ল আৰু মেডিকেলত থকাৰ বিশেষ কাৰণ আছিল আৰু সেইকাৰণে মেডিকেলতে থাকিবলগীয়া হৈ গ'ল। আৰু এতিয়া 8 বাজিল যিহেতু, ৰাতি থাকিবলগীয়া হ'ল যিহেতু, আৰু এতিয়া ওৰে ৰাতিটো থাকিম আৰু সেইকাৰণে এতিয়া কিবা খাবলৈ গৈ আছোঁ। খাবলৈ মানে এতিয়া নিৰামিষ ভাতৰ হোটেল বিচাৰি বিচাৰি গৈ আছোঁ আৰু এতিয়া এইটো ভঙাগড়ৰ যিটো ৰাস্তা এই ৰাস্তাৰে এতিয়া গৈ আছোঁ। আৰু এফালে যদি চাই নিশাৰ যদিও 8 বাজিল এতিয়াও এইখিনি ঠাইত যথেষ্ট ভিৰ আছে আৰু এতিয়া ভাতৰ হোটেল বিচাৰি বিচাৰি গৈ আছোঁ। এইটো যাবি নেকি? আৰু এতিয়া আমি হোটেলটোত সোমাই আহি এতিয়া আমি ৰাতিৰ ভাত খাবলৈ ওলাইছোঁ আৰু আমি 4 জন আছোঁ আৰু 4 জনে এতিয়া ভাত খাই আছোঁ। আমি 4 জনে ভাত খাই ল'লোঁ আৰু ভাত নোখোৱা আৰু 3 জন আছে আৰু সেই 3 জনে বোলে পুৰি খাব আৰু সেই 3 জনৰ কাৰণে এতিয়া পুৰি লৈ ল'ম। আৰু এফালে যদি চাব পাৰে পুৰিৰ দোকান বহুত আছে। আৰু ইয়াতে পুৰি 3 প্লেট লৈ লৈছোঁ আৰু আজি ৰাতিৰ আহাৰ পুৰিয়ে হ'ব। দিয়ক, দিছে নে নাই? অঁ দিয়ক আৰু। আমি বাহিৰত ভাত খাই ল'লোঁ, কিছুমানৰ কাৰণে লৈ ল'লোঁ আৰু এতিয়া মেডিকেলৰ ভিতৰত প্ৰৱেশ কৰিম। কিন্তু মেডিকেলৰ ভিতৰত ভিডিঅ' বনোৱা সম্পূৰ্ণৰূপে নিষেধ। এতিয়া ৰাতিপুৱাৰ 6 বাজিল আৰু এফালে দীপাঞ্জলি আৰু মই বাহিৰলৈ ওলাই আহিছোঁ চাহ খাবৰ কাৰণে। আৰু মোৰ এই মোবাইলটোৰ চাৰ্জ নোহোৱা হৈ গৈছে আৰু এই মোবাইলটোৰে এতিয়া ভিডিঅ' বনাব নোৱাৰিম। আৰু যোৱাকালি উভতি যোৱাৰ কথা আছিল আৰু ৰোগীটোক তিনিটাকৈ পেকেটৰ তেজ লগা হৈছে, 3 জন ব্যক্তিৰ প্ৰয়োজন হৈছে আৰু আজি তেজ দিয়াৰ কথা আৰু সেইকাৰণে থাকিবলগীয়া হৈ গ'ল। আৰু এতিয়া বাহিৰলৈ ওলাই আহি চাহ খাবলৈ আহিছোঁ আৰু এই দাদাজনে বিভিন্ন ধৰণৰ বস্তু খোৱা বস্তু আনিছে আৰু দাদাৰ পৰাই
বোলে ক্রিম বন লই লো 50 টাকা দিয়ে 12 পিস আছে বোলে, আর এটা চা লই লম আর সেখানে লই এটা সকল উপর গিয়ে একেলগে খাম। আর এটা কলম একটা ললো, আর তিনখন ফর্ম দিছে, তিনখন ফর্ম পূরণ করব লাগিব, আর মানে তিনজনের ব্লাড লাগিব, আর এখানে নিরঞ্জন আছে, নিরঞ্জনে দিব আর ফর্মখানি পূরণ করে লোক। এটা আমি ব্লাড ব্লাড সেন্টারত ব্লাড বিয়ার ফর্ম তো জমা দিয়ে আছো, আর তিনজনের এজন রিজেক্ট হয়ে গেছে, আর দুজনে দিব পারিব, আর সেই দুজনক কিবা খাই লবলে দিছে এটা, আর খুয়া হয়ে গেল, আর থাকা মানুষজনী আর বাতে রুটি লো। মোর দেউতাক তেজ দিয়ার ঘটনাটো এনেকুৱা হল যে যিনিগী তেজ দিয়ার কথা আছিল সেই তিনিগৰাকীয়ে প্রস্তুত আছিল, কিন্তু কারোবার ওজন কম, কারোবার হাই প্রেসার, ইয়ার কারণে তিনিজন রিজেক্ট হয়ে গেছে। আর তারপর মামা কিবা কামত গুয়াহাটিলে আহিছিল, আর মামা নিজে স্বইচ্ছায় মেডিকেলত আহি তেজ দান দি গল, আর তারপিছত আর মানুষজনী হাতর মানে শহুর দেউতা হাতর গাঁরে আন এগারী মানুষে আহি তেজ দি গল, আর শেষত দুজন মানুষের তেজে দিয়ে হয়ে গেল, আর দুজন মানুষের তেজ শহুর দেউতাক দিলে, তার শেষত দুজন মানুষের তেজে দিয়ে কামটো হয়ে গেল, আর তৃতীয়জন ব্যক্তির প্রয়োজন নহল। এটা আমি গুয়াহাটি রেলওয়ে স্টেশনত রখি আছো ভাঙা ঘর মেডিকেলের আহি, আর এটা 4:30 বাজিল, আর মানস রাইন প্যাসেঞ্জার রেলখন 5:30 বজাত আছে, আর সেইখানের কারণে অপেক্ষা করে আছো, আর এফালে রুনু আছে, মই আছো, আর এফালে পিছফালে দাদাজন আছে, আর আমি সকলে আহিলো, আর মেডিকেলত কেজনমান থাকিলে, আর এটা ঘরলৈ যাবলৈ ওলাইছো।